অহা 10 জানুৱাৰীৰ পৰা গুৱাহাটীত অনুষ্ঠিত হ'ব খেলো ইণ্ডিয়া আৰু সেই উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে আজি গোলাঘাটতো খেলো ইণ্ডিয়াৰ অগ্নি শিক্ষালৈ গোলাঘাট নগৰত এসমদল বাহিৰ কৰা হয়। খেলো ইণ্ডিয়াৰ বিষয়ে জনসাধাৰণক সজাগ কৰাৰ নিমিত্তে আজি গোলাঘাটত উপস্থিত হৈ গুৱাহাটীৰ এটা খেলুৱৈ দল গোলাঘাট উপায়ুক্ত শুভাৰম্ভণি কৰা অনুষ্ঠানটোত খেলৰ লগত জড়িত বিভিন্ন ব্যক্তি আৰু খেলুৱৈসকলে অংশগ্ৰহণ কৰে আৰু খেলো ইণ্ডিয়া যিহেতু 10 জানুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব গতিকে তাৰ বাবে গোলাঘাটতো খেলো ইণ্ডিয়াৰ অগ্নি শিক্ষালৈ গোলাঘাট নগৰত এসমদল উলিওৱা হৈছে। খেলো ইণ্ডিয়াৰ বিষয়ে জনসাধাৰণক সজাগ কৰাৰ বাবে আজি গোলাঘাটত উপস্থিত হৈ গুৱাহাটীৰ এটা খেলুৱৈ দল গোলাঘাট উপায়ুক্ত শুভাৰম্ভণি কৰা অনুষ্ঠানটোত খেলৰ লগত জড়িত বিভিন্ন ব্যক্তি আৰু খেলুৱৈসকলে অংশগ্ৰহণ কৰে। থাৰ্ড খেলো ইণ্ডিয়া এবাৰ অসমে পাইছে, বহুত ভাল খবৰ। আমাৰ উঠি অহা ল'ৰা ছোৱালীবিলাকৰ কাৰণে অশেষ ভাল খবৰ। আজি ইয়াতে টছ ৰেলি কৰা হৈছে, ইয়াৰ পিছত আমি যাম হেৰি যোৰহাট যাম, যোৰহাটৰ পৰা শিৱসাগৰ, শিৱসাগৰৰ পৰা যাম নাজিৰা, নাজিৰাৰ পৰা যাম ডিব্ৰুগড়, ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়া শেষ কৰিম। খেলৰ ক্ষেত্ৰত যে ভাৰত চৰকাৰ অসম চৰকাৰে বিশেষভাৱে গুৰুত্ব দিছে সেই সম্পৰ্কে মানুহবিলাকক অৱগত কৰা আৰু যিহেতু আমাৰ এইবাৰ খেলো ইণ্ডিয়া দ্বিতীয়খন খেল আমাৰ গুৱাহাটীতে আৰম্ভ হৈছে অসমবাসীৰ কাৰণে অতি গৌৰৱৰ কথা। আৰু অহা 10 জানুৱাৰীৰ পৰা 22 জানুৱাৰীলৈ গুৱাহাটীত অনুষ্ঠিত হ'বলগীয়া তৃতীয় খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া মহোৎসৱৰ বাবে আজি তেজপুৰত উলিওৱা হয় অগ্নি শিক্ষা সমদল। তেজপুৰৰ পল' ফিল্ডত সেই উপলক্ষে আয়োজিত এক অনুষ্ঠানত খেলো ইণ্ডিয়াৰ অগ্নি শিক্ষা মুকলি কৰে শোণিতপুৰৰ উপায়ুক্ত মানৱেন্দ্ৰ প্ৰতাপ সিঙে। শোণিতপুৰ জিলা প্ৰশাসন, জিলা ক্ৰীড়া সন্থা, ক্ৰীড়ানুৰাগী লোকৰ উপস্থিতিত আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ এলভিছ আলী হাজৰিকায়ো অংশগ্ৰহণ কৰে। তেজপুৰতো এই দৃশ্য আমি দেখুৱাই গৈছোঁ, তেজপুৰত অংশগ্ৰহণ কৰিছে এলভিছ আলী হাজৰিকাই। 2টা স্পৰ্টছ আমি দিল্লী আৰু পুনেত পাতিছোঁ আৰু এই তৃতীয় খেলটো আমাৰ গুৱাহাটীত অনুষ্ঠিত হ'ব। আমাৰ বিভিন্ন স্পৰ্টছৰ যিখিনি 20 টাইপ অফ স্পৰ্টছ আছে তাৰ মানে 400 কম্পিটিশ্যন হ'ব আৰু 10,000 খেলুৱৈ মান তাত যোগদান কৰি আছে। আৰু খেলো ইণ্ডিয়াৰ উদ্দেশ্য হ'ল আমি বিভিন্ন ধৰণৰ স্পৰ্টছৰ ৰিলেটেড ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট আৰু আমাৰ খেলুৱৈ মানে কেনেকৈ তাত কেৰিয়াৰ হিচাপে স্পৰ্টছ ল'ব পাৰে সেইটোৰ ওপৰত জোৰ দিয়া হৈছে। বিভিন্ন এলেকাত য'ত আমাৰ স্পৰ্টছৰ ভাল খেলুৱৈবিলাক ওলাই থাকে সেই এলেকাবিলাকত স্পৰ্টছ ৰিলেটেড ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰাও এই খেলো ইণ্ডিয়া গেমছৰ উদ্দেশ্য আছে।